আজি মই বনাবলৈ লৈছোঁ চিকেনৰ এটা খুব পপুলাৰ আৰু বিৰাট টেষ্টি এটা ৰেচিপি। সেইটো হৈছে চিকেন কোৰমা। চিকেন কোৰমা সঁচাই খুব এটি পপুলাৰ ডিছ আৰু খুব ভাল লাগে খাই। গতিকে মই ভাবিলোঁ আজি চিকেন কোৰমা বনাওঁ আৰু আপোনালোককো দেখাওঁ। আৰু আহক ভিডিঅ'টো আৰম্ভ কৰোঁ তেতিয়াহ'লে। আৰু যদি মোৰ এই ভিডিঅ'টো চাই ভাল লাগে তেতিয়াহ'লে চেনেলটো ছাবস্ক্ৰাইব কৰিব আৰু লাইক শ্বেয়াৰ কৰিবলৈ নাপাহৰিব। আহক তেতিয়াহ'লে চিকেন কোৰমাৰ কাৰণে ইনগ্ৰিডিয়েণ্টছ কি লাগে চাই যাওঁ আৰু কেনেকৈ বনাওঁ সেয়া দেখাই যাওঁ। আহক। কেৰাহীত মই তেল আৰু ঘি দুয়োটাই দি লৈছোঁ। অকল ঘিউটো দিব পাৰে, কিন্তু বহুত বেছি ৰিচ হৈ যায় কাৰণে মই ঘিউটো কমকৈ ব্যৱহাৰ কৰিছোঁ। তাতে তেজপাত, ষ্টাৰ এনিছ আৰু ইলাচি দি অকণমান সময় লৰাই ধুনীয়া গোন্ধ ওলোৱালৈকে অকণমান ৰখি তাৰপাছতে মই ইয়াতে মিহিকৈ কাটি লোৱা পিঁয়াজখিনি দিছোঁ, ৰেড চিলি পাউডাৰ আৰু অকণমান নিমখ দি দিছোঁ। নিমখটো আপোনালোকৰ সোৱাদ মতে দিব। এতিয়া ৰঙচুৱা হোৱালৈকে ভাজিছোঁ আৰু তাতে মই অকণমান দি দিম গৰম মছলা। গৰম মছলাটো দি দিলে এটা ধুনীয়া গোন্ধ আহে। আধা চামুচ দিছোঁ, বাকীখিনি পিছত দিম। আৰু লাগি নধৰিবৰ কাৰণে অকণমান পানী দি দিব যাতে তলত জ্বলি যাব পাৰে মছলাটো। আৰু আদা নহৰু পেষ্ট দিছোঁ 2 চামুচ দি ভালকৈ লৰাই গোটেইখিনি তাৰ কেঁচা গোন্ধটো যোৱালৈকে কিছু সময় লৰাই মই চিকেনখিনি দি দিম। চিকেনখিনি দি অকণমান সময় লৰাব। মছলাখিনি ভালকৈ মিক্স হোৱালৈকে লৰাই এতিয়া অলপ সময় ঢাকি দিম আৰু গেছটো কমাই দিম। এতিয়া মই 1 মুঠি কাজু আৰু এলমণ্ড তিয়াই ৰাখিছিলোঁ। তিয়াই ৰাখি এলমণ্ডখিনি বাকলিটো আঁতৰাই ল'ব আৰু মই মিক্সিত এটা মিহি পেষ্ট কৰি ল'ম ইয়াৰ। আৰু তাতে মই দি দিম 4 টেবুল চামুচ দৈ। এই দৈখিনি দি মই ভালকৈ একদম স্মুথ পেষ্ট এটা বনাই ল'ম। চিকেনৰ পৰা তেল ওলাইছে আৰু এইখিনি সময়তে মই ইয়াতে দি দিম গুড়ি মছলাখিনি। দি দিম ধনিয়া পাউডাৰ, হালধি পাউডাৰ, জীৰা পাউডাৰ আৰু ৰেড চিলি পাউডাৰ আৰু জালুকৰ গুড়ি। এই গোটেইখিনি দি লৰাই আকৌ অকণমান সময় মই ঢাকি থ'ম। খুব ধুনীয়া গোন্ধ আহিছে আৰু চিকেনৰ পৰা তেলটো বাহিৰলৈ ওলাই আহিছে। চিকেনখিনি ভাজা হৈছে আৰু প্ৰায়। চিকেনটো তলত অলপ লাগি গৈছে। এতিয়া ইয়াতে মই পানী দি দিম। পানী দি চিকেনটো সিজিবলৈ দিম ভালকৈ ঢাকি। এতিয়া মই এটা বিলাহী গুটিখিনি আঁতৰাই মই ইয়াৰ এটা পিউৰি বনাই লৈছিলোঁ, সেইখিনি মই ইয়াতে দি দিম। দি আকৌ কিছু সময় লৰাম, আকৌ ঢাকি দিম। চিকেনখিনি সিজিছে আৰু প্ৰায়। এইখিনি সময়তে মই কাজু, এলমণ্ড আৰু দৈৰ পেষ্টটো দি দিম আৰু দি মই কণ্টিনিউ লৰাই থাকিম যাতে দৈ দিয়া আছে কাৰণে যাতে ফাটি নাযায়। সেইকাৰণে সদায় দৈ দি কণ্টিনিউ লৰাই থাকিবলৈ লাগে, তেতিয়া ফাটি যোৱাৰ চান্স নাথাকে। আৰু এয়া এনেকৈ অকণমান সময় লৰাই এতিয়া মই ইয়াতে আকৌ আধা চামুচ গৰম মছলা দি দিম। সদায় হোৱাৰ আগত অকণমান গৰম মছলা দিলে তাৰ গোন্ধ বহুত ধুনীয়া আহে। আৰু লগতে মই কচুৰি মেথি দি দিম অকণমান। চিকেন কোৰমা ৰেডি হৈছে, সিজিছে, তাৰপৰা এটা ধুনীয়া গোন্ধ আহিছে। গতিকে এইখিনি সময়তে আমি গেছ অফ কৰি দিম। চিকেন কোৰমা ৰেডি হৈ গ'ল। এতিয়া সময় হৈছে প্লেটিং কৰাৰ। গতিকে আজি মোৰ চিকেন কোৰমাৰ ৰেচিপিটো চাই আপোনালোকে কেনেকুৱা পালে বাৰু? যদি চাই ভাল পালে তেতিয়াহ'লে লাইক, শ্বেয়াৰ আৰু ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব। আকৌ আহিম মোৰ আন এটি নতুন ভিডিঅ'লৈ, নতুন ৰেচিপিলৈ। তেতিয়ালৈকে ভালে থাকক, কুশলে থাকক। বাই। ধন্যবাদ।